অন কৰছা 1 2 3 3 নম্বৰ চাওঁ 4 নম্বৰত হয় এটা 3 নাই 2 নাই গরম দিনে তো এসি লাগে না তো স্লোতে চলে না ফিল ফিটে যাবে তাকেতো তো মডেলটা বেহের মডেল আছে বেশি খরচা আছে নাকি খরচা বেছি নাই খালি খোলাতে অলপ দিগদাৰ আছে খোলাৰ কাৰণে এই মাথা খুলিব লাগিব প্ৰথমে এটা খুলিব লাগিব এই কামটা কর মই অল্প এফলে লম্বটা তো কম চাবি থৈ যা খালি চাবি আছে চাবি হ্যাঁ ওইটা বে আছে নেকি নহয় নহয় ই দিয়া ভৰাব লাগিব মালটা তো এই ফুটা দিয়াই দেখাম ফুটা দিয়া এইটো যিটো দেখা পাই আছে এইটো হ'ল এচিএম এই এচিএমটো নাথাকিলে খোলাত সুবিধা হয় কিন্তু এচিএমটো থকাৰ কাৰণে দেখা নাপাই আছে বস্তুটা তো এনেকৈ এচিএম থাকিলে ডাছবোৰ্ডটো খুলিব লাগে কিন্তু মই নোখোলা কৰি কৰিম চাই থাকক ভিডিঅ'টো সম্পূৰ্ণভাৱে দেখি আছোঁ বাহ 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 ডাঙাই আছে নাকি তো মাল আছে এখানে জাম হয়ে আছে যেটো সুপ্রোস মডেল থাকে এনেকৈ ইণ্ডিকা গাড়ী সেইবিলাক বহুত সহজ সেইটো খোলাত সেইটো ষ্টাৰ্টিঙৰ তলত থাকে তল পিনে এটা স্ক্ৰু খুলিলে পাই যায় কিন্তু এইটো এনেকুৱা নহয় এইটো লক আছে লকটো কিবা কৰি খুলিব লাগিব ইপিনে হাত ভৰাই তো খুলি আছোঁ খুলিব লাগিব মালটাটো এতিয়া বেয়া আছে খানি খুলিব ওলাবৰ কাৰণে দিগদাৰ আছে যেইমাত্ৰ ৰাস্তা মালটা খুলি ওলাব আহে এই দিয়া পুৰা হাত ভৰাব লাগে ইমান ক'ত আছে এই মালটা পাইছিলে ভাই ক'ত লাগাতে ঠান্ডা নেই বাপৰে বহুত টাইট আছে মানে খুলিব খুলি আছে লকটো চাটকে ৰৈছে ডাঙা দি আছোঁ খুলি আছে তো লকটো হিলাই টানি দিলে খুলি যায় বাকী এনেকুৱা গাড়ীবিলাকত কিন্তু এইটো খোলা নাই কিয় খোলা নাই লাষ্ট টাইমত দেখাই আছোঁ কি কাৰণত ইমান টাইট হৈ আছে লাষ্ট টাইমত কৈ আছোঁ এইটো কিয় হয় এনেকুৱা তো সেইটোৰ কাৰণে নোখোলাৰ কাৰণে এইফালে বস্তুটো খুলিব লাগিব আৰু চাই আছোঁ হ'ব এইটো যিটো দেখা পাই আছে পেনেল বৰ্ডটো এই পেনেলৰ যিবিলাক কভাৰ আছে এই কভাৰবিলাক খুলি ল'ব লাগিব ইয়াতে দুটা স্ক্ৰু আছে তলত আৰু কভাৰটোতো ওলাই দিছোঁ এটা যিটো এনে থাকে টানিলে ওলাই আহে তো এইবিলাক খুলিব লাগিব দুটা স্ক্ৰু আছে স্ক্ৰু দুটা খোলাৰ পিছত এইটো কভাৰটো ওলাই আহিব তাৰ কাৰণে স্ক্ৰুড্ৰাইভাৰ লাগিল স্ক্ৰুড্ৰাইভাৰ দি এইটো ওলাব পাৰে লক থাকে দুটা আৰু লক হৈ থাকে তো এনেকৈ খুলিব লাগে প্ৰথমে টেপটো ওলাই আহিব হেল্ল' ফ্ৰেণ্ড ৱেলকাম টু মাই চেনেল টেক মাষ্টাৰ তুফান আজিৰ ভিডিঅ' এইটোৱে হ'ব যে 1 2 3 নচলে আৰু মাত্ৰ 4 নম্বৰ চলে এইটো ব্লৱাৰটো যেতিয়া চাউণ্ড হয় তেতিয়া এনেকুৱা প্ৰব্লেম আহি যায় যদি ব্লৱাৰটো 1 2 3 দিয়াত চাউণ্ড হৈ থাকে খৰ কৰি তেনেহ'লে মটৰটো সলনি কৰি ল'ব লাগে নহ'লে ব্লৱাৰ যিটো ৰেজিষ্টেঞ্চ থাকে সেইটো বেয়া হৈ যায় তো সেইটোৱে খুলি আছোঁ এইটো ব্লৱাৰটো ঠিকেই আছে তথাপিও ৰেজিষ্টেঞ্চটা কাটি গৈছে তো খুলি চাম ভিতৰত কি হৈ আছে তো সেইটোৰ কাৰণে এইবিলাক খুলিব লগা পৰি আছে মানে খুলিব লাগিব যদি সেই আগত যিটো গ্ৰিল খোলাৰ পিছত যিটো এচিএম থাকে এচিএমটো তাতে নাথাকে কিছুমান গাড়ীত তো নাথাকিলে সেইপিনে খোলাটো সহজ মানে এই বেহেৰ মডেলৰটো ইপিনে দেখা পায় এইটো পাইছোঁ দেখা পালে কি হ'ব এচিএমটা কি আছে এইটোৱেই বস্তুটো লক হৈ থাকে খুলিব লাগিল তেতিয়া হাত ভৰাব লাগে চাম
মটৰ তলেদি ওলাব লাগিব ৰেজিষ্টেঞ্চা এতিয়া সুবিধা হ'ব তাৰ ওপৰেদি ওলাই আছে ইমান জাম কিয় হৈছে বুজাই নাপাই আছোঁ তলেদি ওলাই লওঁ বলৰ মটৰ তলেদি টানি ওলাব লাগিব অলপ যিবিলাক খুলি দি তো এইটোৱে হ'ল তাৰ তলেদি লৈ আহিলে এতিয়া এই লকটা খোলাত সুবিধা হ'ব এইটো লক আছে এটাৰ কাৰণে নোলায় জাম হৈ আছে বেলেগতো ইমান প্ৰব্লেম নাই ইমান প্ৰব্লেম ৰ'বাচোন ইয়াকো ঠিক কৰি দি আছোঁ হাত ঠেঙা লাগিল পচিনা এইটো চালো ডাইৰেক্ট কৰিছিল কিবা ছেকেণ্ড হেণ্ড লৈছে নে গাড়ীটা ডাইৰেক্ট কৰি এনেকৈ কৰিছে মানে গুণা দিয়া বান্ধিছিল না সেইকাৰণে একটা জ্বলি গৈছে তো গাইজ সকলোৱে গম পাইছে কি কাৰণত ইমান সময় লাগি গ'ল মোৰ এইটো ডাইৰেক্ট কৰাৰ কাৰণে জ্বলি গৈছে কাপলাৰটো জ্বলি যোৱাৰ কাৰণে পূৰা জাম হৈ গৈছে খোলা নাছিল সেইকাৰণে বহুত সময় লাগি গ'ল কিন্তু ইমান সময় নালাগে এনে যিবিলাক ভাল থাকে মানে কাটি যায় মানে ডাইৰেক্ট নকৰিলে ইমান নহয় জ্বলি নাযায় তো এটা খোলাত সুবিধা হয় তো ডাইৰেক্ট কেতিয়াও নকৰিব এইটো চেঞ্জ কৰি ল'ব নতুন এইটো নতুন তো এনেধৰণৰ নতুন পাই যায় বেছি দামো নহয় তো চেঞ্জ কৰি ল'ব তো এইটো নতুন লগাই দিম এতিয়া আৰু নতুন লগত এই চেম যেনেকৈ ওলাইছোঁ সেনেকৈ সোমাই দিম ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি দিব আৰু যিসকল মোৰ চেনেলৰ নতুন চাই আছে সেইসকলে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ এনেকুৱা ধৰণৰ বহুত গাড়ীৰ বেমাৰ যিবিলাক হৈ থাকে সেইবিলাকৰ ভিডিঅ' মই দি থাকিম ৰানিং পাই থাকিব তো ছাবস্ক্ৰাইব কৰি ল'ব লগাই ল'ব তো এইটো বেহাৰ মডেলটো এই কাৰণে সময় লাগি যায় আৰু যিটো সুব্ৰছ মডেল আছে সেইটো বহুতেই সহজ সেইটো খোলাৰ কাৰণে তো ইপিনে ভৰাই দিম যিপিনে খুলিছোঁ কাৰণ এদি ওলালে ভাল অলপ সুবিধা হয় লকটো খোলাৰ কাৰণে এনে ওপৰেদিও খোলা যায় যিবিলাক নজ্বলে জ্বলাৰ কাৰণে মই এদি ওলালোঁ তো আৰু বহুতে ডেছবৰ্ডটো খুলি লগায় এইটো এই মডেলটো কাৰণ বহুত কষ্ট হয় তো ইপিনে উঠাই দিব লাগিল উঠাই দিয়াৰ পিছত ইপিনে দেখা পাব গ্ৰিল থাকে কলৰ গ্ৰিল তো দেখা পাই আছে এইটো ওপৰেদি ওলাই ল'লোঁ এতিয়া লগত সোমাই দিম ইপিনে দি হাত ভৰাই তো দুইপিনেদি ধৰি মিলাই যিটো কিবা থাকে মানে ব্ল'ৰ মটৰৰ ওচৰত লাগি যায় এইটো ৰেজিষ্টেঞ্চটো এই ৰেজিষ্টেঞ্চটো ব্ল'ৰ যিটো হাৱা হয় সেই হাৱাটো ইয়াক ঠাণ্ডা দি থাকে কাৰণ এইটো যেতিয়া ব্ল'ৰ চলে সেইটো বহুত গৰম হয় আৰু গৰম হ'লে ইয়াক ঠাণ্ডা লাগে ঠাণ্ডাৰ কাৰণে ব্ল'ৰ মটৰৰ লগতে থাকে এইটো তো ওপৰত চালে গম পোৱা যায় তো ভিতৰত ডেছবৰ্ড খুলি দেখুৱালে ভালকৈ দেখাব পাৰিলোঁ হয় কিন্তু এনেকৈ খুলিলে ইমান দেখাব পৰা নাযায় কাৰণ কেমেৰাত এইটো দেখা নাপায় তো এনেকৈ মিলাই ভৰাই লগাই দিব লাগিব তাতে দুটা লক থাকে লকটো এইটো আটকাই দিয়ে দুই কোণাত তো এইটো খালি সোমাই দিলে লক হৈ যায় ঠেলি দিব লাগে সেইটোৱে কিন্তু ACM-ৰ কাৰণে বহুত সময় লাগি আছে কাৰণ ACM-টোৰ কাৰণে মানে হাতটো ইমান ভালকৈ নোসোমায় মানে বল পোৱা নাযায় যিটো ভাল লাগে তো আৰু যিটো ACM নাথাকে এইটো ইয়াতে মানে ছাইডত যিটো ACM-টো থাকে সহজ হয় লগত তো এনেধৰণৰ তো বাকী গাড়ীবিলাকৰো থাকে বাকী গাড়ীবিলাকৰ ইমান কষ্ট নহয় প্ৰায় দেখা পাই আছে যিবিলাক গাড়ী বৰ্তমান ওলাই আছে সেইবিলাকৰ ৰেজিষ্টেঞ্চবিলাকত থাকে আৰু ৰিপেয়াৰিং কৰা যায় ৰিপেয়াৰিং কৰা ভিডিঅ' মই দি দিম কিন্তু এনেকৈ ডাইৰেক্ট কৰিব নালাগে গুণাদি বাপৰে ডাঙৰ কষ্ট লাগে এনেকৈ খুলিলে লগাই দিম এতিয়া খুলিছোঁ প্ৰথমে চেক কৰিলোঁ হাৱাটো আহি আছে পূৰা আহি আছে এইপিনে আহি আছে হৈ গৈছে ফেচবুক খুলি লগাব লাগে গৈছে জাগা নাই ফিটিং কৰি দিওঁ ফিটিং কৰি দেখুৱাই আছোঁ খোৱাটো হৈ গ'ল সেইটো খোলাটো দেখুওৱা নাছিলোঁ এইটো টানিলে ওলাই যায় তো এইটো লগোৱাটো এনেকৈ ধৰণৰ
সকলো ফিটিং হৈ গ'ল, গ্ৰিলটো ফিটিং কৰা নাই। এতিয়া গাড়ীটো ষ্টাৰ্ট কৰি চেক কৰি চাব লাগিব। চেক কৰিছোঁ এটা, আকৌ চেক কৰি দেখাই আছোঁ। গাড়ীটো ষ্টাৰ্ট দিলোঁ। তো ষ্টাৰ্ট দিয়াৰ কাৰণে কাঁপি আছে, কেমেৰাটো ফিটি আছে। কি কৰিব খুজিছা? তো এতিয়া ওৱানত আহি আছে হাৱা, দুটা আহি আছে, তিনিটা আহি আছে, চাৰিটা আহি আছে, ছয়খনতে আহি আছে। এইটো লগাই দিম এতিয়া। হেল্ল' গাইজ, ভিডিঅ' চাই কেনেকৈ লাগিল? যদি ভাল লাগে এটা লাইক কৰি দিব, আৰু এনেকৈ নতুন নতুন ভিডিঅ' ভাল ভাল ভিডিঅ' পাই থাকিব। কাৰণ গাড়ীৰ বেমাৰ হৈ থাকে আৰু ভিডিঅ' বনাই থাকোঁ, তো সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। যদি আপোনাৰ গাড়ীৰ প্ৰব্লেম থাকে, কিবা থাকে, তেনেকৈ ভাল কৰে সেইবিলাকৰ যদি ভিডিঅ' ভাল লাগে ছাবস্ক্ৰাইব কৰি ল'ব। তো আজি ভিডিঅ' ইমানে আছিল, আকৌ লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই।